হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি চৰকাৰী টয়লেটৰ এপ্লাই কৰিছিলে আৰু চৰকাৰী টয়লেটৰ পে'মেণ্টটো কেনেকৈ চেক কৰে আপোনালোকে নেজানে, আজিৰ ভিডিঅ'টো তাৰে ওপৰত কেনেকৈ চেক কৰিব পাৰিব মই সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই দিম আৰু জনাই দিম। সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব, আৰু আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যিয়ে নহওক, আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি তাৰ ছাৰ্চ বাৰত ছাৰ্চ কৰিব স্বচ্ছ ভাৰত মিছন বুলি ছাৰ্চ কৰিব। তাৰপিছত যোনটো প্ৰথম লিংক আহিছে সেই লিংকটোত আপোনালোকে ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ ৱেইট কৰি দিব। তাৰপিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ চাব পাব, তাৰপিছত আপোনালোকে তলে স্ক্ৰল কৰি গৈ ইয়াত এটা অপশ্যন চাব পাব এপ্লিকেশ্যন ফৰ্ম ফৰ IHHLSS এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এপ্লাই কৰাৰ সময়ত যি মোবাইল নম্বৰটো দিছিলে সেই মোবাইল নম্বৰটো আপোনালোকে এই বক্সত দিব, তাৰপিছত গেট অটিপিত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এটা অটিপি আহিব, সেই অটিপিটো আপোনালোকে এই বক্সত দিব, তাৰপিছত এই চিকিউৰিটি কোড মানে কেপচাটো আপোনালোকে এই বক্সত দি চাইন ইন অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এই লেফ্ট চাইডত থ্ৰী লাইন চাব বিচাৰি থ্ৰী লাইনত ক্লিক কৰি দিব। থ্ৰী লাইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকৈ চাব পাৰিব, দুটা অপশ্যন হ'ব নিউ এপ্লিকেশ্যন আৰু ভিউ এপ্লিকেশ্যন, আপোনালোকে ভিউ এপ্লিকেশ্যন অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সম্পূৰ্ণ ডিটেইলসমূহ আহি যাব, তাৰপিছত আপোনালোকে টেক ষ্টেটাছ বুলি ৰাইট চাইডত আছে যে তাত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ চাব পাব, তাৰপিছত আপোনালোকে ইয়াত যদি প্ৰথম অপশ্যনটো আপোনালোকে ৰখি থাকে তেন্তে আপোনালোকে একাউণ্টটো ভেৰিফাই হ'ব লাগিব, তাৰপিছত আপোনালোকে টকাটো লাভ কৰিব। আৰু আপোনালোকে যদি একাউণ্টটো কেনেকৈ ভেৰিফাই কৰিব নেজানে তেন্তে তাৰ ওপৰত মই এটা ভিডিঅ' বনাইছোঁ, আপোনালোকে ডিছক্ৰিপশ্যনত পাই যাব, ভিডিঅ'টো চাই ল'ব। আৰু তাৰপিছত আপোনালোকে কেনেকৈ পে'মেণ্টটো নেক্সট ষ্টেপ চেক কৰিব তাৰ বাবে আপোনালোকে এটা ব্ৰাউজাৰ পুনৰ অ'পেন কৰি তাৰ ছাৰ্চবাৰ ছাৰ্চ কৰিব, PFMS বুলি ছাৰ্চ কৰি দিব। তাৰপিছত যোনটো প্ৰথম লিংক আহিব সেই লিংকটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব, তাৰপিছত চাব পাৰে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব, পাব্লিক ফাইনেন্সিয়েল মেনেজমেণ্ট ছিষ্টেম PFMS। আপোনালোকে জানে যে যিমানখিনি চৰকাৰী আঁচনি আপোনালোকে টকাসমূহ লাভ কৰে এই অফিচিয়েল ছাইটৰ জৰিয়তে আপোনালোকে টকাসমূহ লাভ কৰিব পাৰিব। তাৰপিছত আপোনালোকে তলে স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব নাও ইয়াৰ পে'মেণ্টছ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব। এপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে আপোনাৰ বেচিক ডিটেইল ইয়াত ফিল কৰিব লাগিব। প্ৰথমে আপোনাৰ বেংকৰ নামটো ইয়াত দি দিব, তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰটো দি দিব, পুনৰ আকৌ একাউণ্ট নম্বৰটো এই বক্সত দি দিব। তাৰপিছত আপোনালোকে ইয়াত চিকিউৰিটি কোড মানে কেপচাৰ আপোনালোকে ৱৰ্ড ভেৰিফিকেশ্যন আছে যে এই অপশ্যনটোত দি আপোনালোকে চেণ্ড OTP অন ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰ আছে এই অপশ্যনটোত ক্লিক কৰিব। মই আপোনালোকক দেখাব নোৱাৰিলোঁ কাৰণ মোৰ আধাৰ কাৰ্ডৰ লগত মানে মোবাইল নম্বৰটো আপডেট দিছিলোঁ, এতিয়াও মানে আপডেটটো হোৱা নাই, সেইবাবে মই আপোনালোকক দেখাব নোৱাৰিলোঁ। তাৰপিছত আপোনালোকে এই চেণ্ড OTP অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এটা OTP আহিব, সেই OTPটো আপোনালোকে ইয়াত এটা বক্স আহিব, এই বক্সত বহি আপোনাৰ ছাবমিট বুলি অপশ্যন এটা আহিব, তাত ক্লিক কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ ডিটেইলসমূহ আহি যাব, আপোনালোকে এনেকৈ চেক কৰি ল'ব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম থাকে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু আপোনালোকৰ যদি টয়লেটৰ ৰিলেটেড কিবা প্ৰশ্ন থাকে আপোনালোকে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই আছিলে, আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি দিব, পুনৰ এটা লগ পাম নতুন ভিডিঅ' যদি তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।